वो बाहर कैजुअलिटी में कोई मरने की हालत में रहा तो उसको फॉर्म भरना जरूरी है क्या? জনপ্রিয় সংগীত পরিচালক রাজকুমার হেরানের আগন্তুক বহু চর্চিত ছবি সঞ্জু। গুড ইভিনিং লেডিজ এন্ড জেন্টলম্যান, আজ মেরে লিয়ে বড়া খুশি কা দিন হ্যায় ক্যুঁকি মেরি অটোবায়োগ্রাফি, মেরি আত্মকথা আপ লোগো কে সামনে আ রহি হ্যায়। এই ছবিখনের জৰিয়তে মায়ানগৰী মুম্বাইত সংগ্ৰাম পূৰ্ণ জীৱনক জয় কৰিবলৈ সক্ষম হৈছে আন এজন অসম সন্তানে, অৰ্থাৎ সঞ্জুৰ জৰিয়তে পুনৰ অসমবাসীক ৰাষ্ট্ৰীয় পৰ্যায়ত গৌৰৱান্বিত কৰিছে এজন সু সন্তানে। নাম তেওঁৰ বিভূতি গগৈ। মুম্বাইত সংগীত প্ৰযোজক তথা মিউজিক এৰেঞ্জাৰ হিচাপে কৰ্মৰত বিভূতিয়ে সঞ্জুৰ হৰ মেদান ফতেহ গীতটি নিজৰ কৰ্মপটুতাৰে শ্ৰুতি মধুৰ কৰি সজাই পৰাই তুলিছে। নমস্কাৰ অসমবাসী ৰাইজ, মই মোৰ নাম বিভূতি গগৈ, মই এজন সংগীত পৰিচালক। প্ৰথমে মই প্ৰাগ নিউজক ধন্যবাদ জনাব বিচাৰিছোঁ, কাৰণ আপোনালোকে মোক এইখিনি কথা ক'বলৈ সুযোগ দিয়াৰ কাৰণে। আৰু মই আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আজি কেইদিনমানৰ আগতে এখন হিন্দী বোলছবিৰ গীত ৰিলিজ হৈছিলে। বোলছবিখনৰ নাম হৈছে সঞ্জু। সেইখনত মই এটা গীত কৰিবলৈ পাইছিলোঁ। তো সেই গীতটো আচলতে মিউজিক কম্পোজাৰ সুৰ কৰিছিলে বিক্ৰম মন্ত্ৰোজ, মোৰ খুব ভাল বন্ধু হয়। লাকিলি মই এইখন চিনেমাত কৰিবলৈ কাৰণে স্থান পালোঁ। ইতিমধ্যে এই গীতটিয়ে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। ডিব্ৰুগড়ৰ সন্তান বিভূতিৰ হাতত আছে আগন্তুক ভালেকেইটা প্ৰজেক্ট। অসমবাসীয়ে কামনা কৰিছে সফল হৈ ৰওক সদায় বিভূতি। কিমিকলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ। हमारे गांव में ना एक कहावत है, घी छे तो घपा घप छे।